মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰত মাদ্ৰাছাৰ ভাগি লক্ষ্য আছিল হেলিকপ্টাৰ চোৱাৰ, কিন্তু সুবিধা পালে হেলিকপ্টাৰত উঠাৰ। হেঁপাহ পলাল এজাক কণ কণ শিশুৰ। মুখ্যমন্ত্ৰীয়ে যাত্ৰা কৰা হেলিকপ্টাৰ চাবলৈ হেলিপেডৰ কাষতে ৰৈ আছিল কোঠৰী মাদ্ৰাছাৰ এজাক শিক্ষাৰ্থী। কিছু সময়ৰ পাছতে হেলিপেডত অৱতৰণ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। তাৰ পাছতে মুখ্যমন্ত্ৰীক আগুৰি ধৰিলে কণ কণ শিক্ষাৰ্থীজাকে। এই দৃশ্য কাজিৰঙাৰ কোঠৰীৰ। প্ৰথমেই আৰম্ভ হ'ল ফটো তোলা পৰ্ব। ফটো তোলাৰ পাছত বহু সময় ধৰি মাদ্ৰাছাৰ ভাগিনৰ সৈতে মুখ্যমন্ত্ৰীৰ চলিল ভাৱৰ আদান প্ৰদান। মুখ্যমন্ত্ৰীয়ে বুজ ল'লে কোঠৰীৰ মাদ্ৰাছাৰ সমগ্ৰ শিক্ষা ব্যৱস্থাৰ। মাজতে ওলাল ৰাজনীতিৰো ইটো সিটো কথা। মাদ্ৰাছাত কি কি পঢ়ায় তহঁত? কোৰাণ পঢ়ায়, উৰ্দু, চিকৰা মুছলিম দোৱা আৰু অলপমান ইংৰাজী অসমীয়াবিলাক কিবা পঢ়া নে নাই? তাতে কি কি পঢ়ায়? ইংৰাজী পঢ়ায়, অসমীয়া পঢ়ায়, অংক পঢ়ায়, হিন্দী পঢ়ায়, কি কি ছ'চিয়েল ছায়েন্স পঢ়ায়, তাতে ঘৰ হা সমাজ বিজ্ঞান ইমান পঢ়িব লাগে নেকি তহঁতে? আমি মাদ্ৰাছা নপঢ়াওঁ। তইতো স্কুল পঢ়, টুপিটো কি বুলি কয়? টুপি নকয় নেকি? পাগৰি, পাগৰি, এইটো অলপ ভাল নাম হ'ব। তাৰ পাছত কণ কণ শিক্ষাৰ্থীসকলৰ হেলিকপ্টাৰত উঠাৰ হেঁপাহ পূৰণ কৰিলে মুখ্যমন্ত্ৰীয়ে। যোৱাৰ পৰত মাদ্ৰাছাৰ ভাগিনসকলক মুখ্যমন্ত্ৰীয়ে দি থৈ গ'ল এটা আশ্বাস। অহাবাৰ আহিলে মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰিব কোঠৰীৰ মাদ্ৰাছাখন। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।